Okay, so hello everyone. Welcome to RRB Northeast. মই তোমালোকৰ Sabarna Sir. আৰু আজি এটা নতুন চেপ্টাৰ আমি ষ্টাৰ্ট কৰিবলৈ গৈ আছো আৰু এটো হল আমাৰ trigonometry হয় বাৰু height and distance. Height and distance এটো চেপ্টাৰৰ পৰা কিন্তু RRB জি পৰীক্ষা তোমালোকে কোৱা NTPC, ALP, RPF SI, Constable, Technician, Group D প্ৰতিটো পৰীক্ষাত কিন্তু এটাকে প্ৰশ্ন আমি দেখা পাইছো আৰু লগতে লাস্ট এনটিপিসি পৰীক্ষাটো কিন্তু আমি এটো টপিকৰ পৰা এটা প্ৰশ্ন দেখা পাইছো তাৰ মানে এটো টপিক বহুত গুৰুত্বপূৰ্ণ সো লেটস বিগিন আৰু আজিৰ এটা ক্লাছতে কিন্তু আমাৰ এই গুটেই টপিকটো শেষ হৈ যাব সো লেটস বিগিন টুডেজ ইম্পৰ্টেন্ট সেশন আৰু জনে এই ভিডিওটো এতিয়ালৈকে লাইক আৰু শেয়াৰ কৰা নাই পটককে এবাৰ লাইক আৰু শেয়াৰ কৰি দিয়া সো আজিৰ ক্লাছত আমাৰ কি যাবলৈ গৈ আছে মানে কি যাব এবাৰ চেক কৰা হাইট এন্ড ডিসটেন্স আমাৰ যাব হয়নে CBT 1 প্ৰতিটো আমাৰ PYQ হয় বাৰু লগতে গ্ৰেজুৱেট আৰু আন্ডাৰ গ্ৰেজুৱেট পোষ্ট হয়নে এপ্লাই কৰিছা যদি তোমালোকে ইয়াত চাব পাৰা তোমালোকে এই ভিডিওটো চাব পাৰা both for graduate and undergraduate post লগতে আমাৰ এপ আড্ডা 247 এপৰ ফ্ৰী ক্লাसेस বিলাকৰ শিডিউল হয়নে ফ্ৰী ক্লাছৰ শিডিউল বিলাক তোমালোকে এটো চাব পাৰা ঠিক আছে ডেইলি চলি আছে আমাৰ ফ্ৰী ক্লাছ যোনে এতিয়ালৈকে জয়েন কৰা নাই আমাৰ এপটো ডাউনলোড কৰি লোৱা আৰু লগতে ফ্ৰী মক টেষ্ট তোমালোকে চাব পাৰা প্ৰতিটো ডেটত হয়নে কোনটো ডেটত কোনটো পৰীক্ষাৰ বাবে মক টেষ্ট হ'ব এটো বিনামূলীয়া আমাৰ এপ আড্ডা 247 তোমালোকে পাই যাবা ঠিক আছে তাতে পাই যাবা আড্ডা 247 এপটো কেনেকুৱাকে ডাউনলোড কৰি লব লাগিব ডেসক্ৰিপচন বক্সত যাবা তাতে এই লিংকটো দিয়া থাকিব নীলা এখন লিংক দিয়া আছে এটো ক্লিক কৰা স্টেপ বাই স্টেপ ফলো কৰি প্লাই তোমালোকে আমাৰ এপটো ডাউনলোড কৰি লব পাৰিবা ওকে সো লেটস বিগিন উইথ দি ভেৰি ফাৰ্স্ট কোশ্চেন আৰু আজিৰ ডিজাইনটো আশা কৰো সকলোৰে ভাল লাগিলে সাগে হয়নে আজিৰ ডিজাইনটো সবৰে ভাল লাগিলে বলা কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ হোৱাট উইল বি দি ফাৰ্স্ট correct answer of this question কি হ'ব ইয়াৰ correct answer quick সোনকালে the horizontal distance between the two towers হয়নে দুখন উখৰ টাৱাৰ আমাক দিয়া আছে আৰু দুটা টাৱাৰৰ মাজত মানে ডিসটেন্স দূৰত্বটো কিমান 40√3 মিটাৰ the angle of depression of the top of the first tower when seen from the top of the second tower কিমান angle of depression দিয়া আছে বনিব 30 ডিগ্ৰী angle of depression মানে কি তলফালে যেতিয়া চাব আৰু তাতে এটা কোণ বনাব এটো আমি কও angle of depression আৰু angle of elevation কি বস্তু হয় যদি আমি ওপৰৰ ফালে চাও তাতে এটা কোণ বনাব এটো আমি কও angle of elevation এটো একেবাৰে সহজ এটো মাথা মাৰিব লগা একো নাই আমাক দিয়া আছে if the height of the second tower দ্বিতীয় টাৱাৰৰ যদি উচ্চতা 130 মিটাৰ হয় তেতিয়া হলে height of the first tower প্ৰথম টাৱাৰৰ উচ্চতা আমাক উলিয়াব দিছে প্ৰথম টাৱাৰটো কিমান উখৰ হ'ব এটো আমাক উলিয়াব দিছে all of you let's see কোনে দিব পাৰিব ইয়াৰ শুদ্ধ উত্তৰ let's begin জলদি হুনকালে সবে আহি গল গুড ইভিনিং সবে আহি গল গুড ইভিনিং বঢ়িয়া গুড ইভিনিং সবে ভাল ন yes all of you are great doing really well all of you কোৱা কি হ'ব ইয়াৰ আনসাৰ কি হ'ব ইয়াৰ আনসাৰ what will be the correct answer for this কি হ'ব গুড ইভিনিং অপশন নাম্বার ডি 90 মিটার আহি আছে বৰখা তালুকদাৰ সচিন প্ৰিয়া দাস গুড ইভিনিং ৰূপক মাহন্ত গুড ইভিনিং সবে কৈ আছে 90 মিটাৰ আহি আছে নেকি বাৰু 90 মিটাৰ ন অপশন নাম্বার ডি সো এতিয়া ইয়াৰ সমাধানটো আৰম্ভ কৰি দিও হয়নে লেট মি স্টার্ট দি সলিউশন হৰাইজন্টাল ডিসটেন্স বিটুইন টু টাৱাৰ্স ধৰি লও বাৰু এই দুটা টাৱাৰ এই দুটাৰ মাজত আমাক দূৰত্বটো দিয়া আছে বাৰু 40√3 মিটাৰ হয়নে এই ডিসটেন্সটো দিয়া আছে বাৰু 40√3 মিটাৰ angle of depression of the top of first tower when seen from the top of the second tower 30 ডিগ্ৰী এই দুটা টাৱাৰৰ মূৰ দুটা লগাই দিয়া angle of depression গমে পাইছা এইটো আমাৰ angle of value দিয়া আছে 30 ডিগ্ৰী দিয়া আছে height of the second tower দিয়া আছে 130 find the height of the first tower height of the second tower আমাৰ দিয়া আছে 130 then find the height of the first tower okay এবাৰ কৰা তোমালোকে give it a try সোনকালে all of you solve it কি হ'ব ইয়াৰ answer to quick all of you first সবাই এবাৰ ট্রাই কৰা quick
All of you first সবৰে দিব লাগিব ইয়াৰ correct answer. All of you should tell me. Distance to মই তাতে বহাই দিলো বাৰু 40√3. Angle of depression top of the first tower when seen from the top of the second tower 30 degree. এই angle of depression to ইয়াত কিমান বাৰু 30 degree. কি দিয়া আছে আমাক if the height of the second tower 130 meter ঠিক আছে তো second tower 130 meter প্ৰথম টাৱাৰৰ মানটো উলিয়াব দিছে সো প্ৰথম টাৱাৰৰ মানটো কি হ'ব নিশ্চয় second টাৱাৰতকে সৰু হ'ব মানে second টাৱাৰ যোনটো আছে এটো প্ৰথম টাৱাৰতকে কি হ'ব কম উখৰ হ'ব হয়নে সো কি দিয়া আছে second টাৱাৰৰ 130 মিটাৰ তাৰ মানে গুটেইটো হাইট আমাৰ কি হ'ব 130 মিটাৰ এৰ গুটেইটো আমাৰ কি দিয়া আছে 130 মিটাৰ angle of depression of the top of the first tower when seen from the top of the second tower হয়নে তো এটো হল আমাৰ second tower সো এটো যদি আমাৰ second tower এটো হল first tower এতিয়া ইয়াৰ পৰা যদি আমি তলফালে চাও এটো কি বুলি কোৱা হ'ব angle of depression বুলি কোৱা হ'ব যদি আমি ইয়াৰ পৰা ওপৰফালে চালে হয় তেতিয়া হলে এটো আমাৰ angle of elevation হলে হয়নে কিন্তু যেহেতু ওপৰফালে আমি তলফালে চাও হয়নে ওপৰৰ পৰা যদি মই তলফালে চাও এটো কি angle বুলি কোৱা হ'ব angle of depression বুলি কোৱা হ'ব ঠিক আছে যদি তলৰ পৰা যদি ওপৰৰ ফালে চাও এটো কি বুলি কোৱা হ'ব angle of elevation বুলি কোৱা হ'ব ঠিক আছে সো মানবিলাক আমি বহাই দিলো বাৰু কি উলিয়াব দিছে হাইট অফ দি ফার্স্ট টাওয়ার ঠিক আছে হাইট অফ দি ফার্স্ট টাওয়ার যদি আমি উলিয়াও ন তার মানে এই টাওয়াৰৰ হাইটটো উলিয়াব দিছে ন এটো h বুলি ধৰা h এটো যদি h হয় তেতিয়া হলে এটো হ'ব h হয়নে এটো যদি h হয় তেতিয়া হলে এই পোরশনটো কি হ'ব গুটেইটো যদি 130 হয় 130 ৰ পৰা h বিয়োগ কৰিলে আমি g পাম এটো হ'ব আমাৰ এই বাকি পোরশনটো এতিয়া তলৰটো দি আছে 40√3 তেতিয়া হলে এই পোরশনটো কি হ'ব বাৰু 40√3 পাস হৈ গল যদি tan theta ইউজ কৰো টার্মস পার্মানেন্টলি ব্ল্যাক পারপেন্ডিকুলার বাই বেস বাস হৈ গল মিলি যাব tan theta ইউজ কৰা সবে tan 30 ডিগ্রি tan 30 ডিগ্রি ইকুয়াল টু পারপেন্ডিকুলার বাই বেস লম্ব বাই ভূমি লম্ব কিমান 130 মাইনাস h 130 মাইনাস h আৰু ভূমি পাই আছো আমি ভূমি পাই আছো 40√3 তো তলত বহাই দিয়া 40√3 এতিয়া tan 30 ডিগ্রি মান আমি সবে গম পাও 1/√3 1/√3 equal to 130 minus h by 40√3 গল এতিয়া তুমি সোয়া দুয়োফালে √3 এটো ক্যান্সেল হ'ব যদি আমি h ৰ মানটো উলিয়াও তো আমি কি পাম বাৰু 90 পাম 90 will be the correct answer very good option number d হ'ব ইয়াৰ শুদ্ধ উত্তৰ অপশন নাম্বার ডি আমি পাই আছো ইয়াৰ কারেক্ট আনসার সবৰে ক্লিয়ার জুনে জুনে এতিয়া লৈকে লাইক শেয়ার কৰে পটককে লাইক শেয়ার কৰি দিয়া এতিয়া আমি নেক্সট আগবাঢ়ি যাও হয়নে shall we move on to the next here we go all of you so কি দিয়া আছে all of you সোনকালে so the angle of elevation of a pole from a point which is 20 meter away from the foot of the pole is 45 degree আমাক দিয়া আছে angle of elevation এটা পোল আমাক দিয়া আছে আৰু এই পোলৰ ফুটৰ পৰা কিমান দূৰত থাকিব বাৰু এটা বিন্দু 20 মিটাৰ দূৰত এটা বিন্দু আছে আৰু এই বিন্দুৰ পৰা যদি আমি পোলৰ টপ লৈকে চাও ইয়াত আমাৰ এটা কোণ বনিব এই কোণটো কি বুলি কোৱা হয় বাৰু angle of elevation যেহেতু আমি তলৰ পৰা ওপৰত চাই আছো হয়নে এটো কি হবে angle of elevation এই কোণৰ মানটো আমাক দিয়া আছে 45 ডিগ্ৰী 45 ডিগ্ৰী আমাক উলিয়াব দিছে height of the pole what will be the height of this pole very easy এটো তো আৰু সহজ প্ৰশ্ন all of you কি হ'ব ইয়াৰ আনসার সবে কোৱা সবে আই গল গুড ইভিনিং বঢ়িয়া কি হ'ব ইয়াৰ কারেক্ট আনসার দিয়াছোন সবে all of you quick 20 মিটার আহি আছে নাকি বাৰু কি হ'ব ইয়াৰ আনসার ইয়াতে যদি আমি tan থিটা ইউজ কৰো টার্মস পার্মানেন্টলি ব্ল্যাক হৈ গল এটো পারপেন্ডিকুলার এটো বেস আমার অ্যাঙ্গেল দিয়া আছে তো tan 45 ইউজ করা tan 45 যদি আমি ব্যবহার কৰো ইকুয়াল টু পারপেন্ডিকুলার বাই বেস লম্ব বাই ভূমি লম্বৰ মান আমি ধৰিছো ইয়াতে h বহাই দিয়া h আৰু ভূমিটো কি হ'ব ভূমিটো দিয়াই আছে বাৰু 20 তো তলত বহাই দিয়া 20 tan 45 ৰ মান আমি সবে গম পাও 1 আৰু 20 ক্রস মাল্টিপ্লাই কৰিলে আমি পাম 20 তাৰ মানে হাইট আমি কি পাই আছো বাৰু 20 মিটাৰ yes option c will be the correct answer ঠোকো লাইক option c will be the correct answer ঠোকো লাইক ক্লিয়ার হৈ গল সবৰে অকল 20 হ'ব only 20 হ'ব only 20 অলৰাইট বাৰে কৈ আছো জুনে এতিয়ালৈকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই quant plus QUNTPLUSS তোমালোকে এটো টেলিগ্ৰামত সার্চ কৰা উলাই আহিব পটককে জয়েন কৰি লবা ঠিক আছে জুনে এতিয়ালৈকে জয়েন কৰা নাই সোনকালে জয়েন কৰি লবা আৰু বলা নেক্সট আমি আগবাঢ়ি যাও shall we move on to the next here we go সোয়া গল দুটা প্ৰশ্ন গল নেক্সট প্ৰশ্নটো সোয়া ওকে
নেক্সট আমাক কি দিয়া আছে when the shadow of a pole of 10 meter height এটা পোল দিয়া আছে এই পোলৰ হাইট কিমান 10 মিটাৰ শ্যাডো সাটো দিয়া আছে ন সাপোজ ইয়াত আমাক সূৰ্য আছে সান আছে ইয়াত হয়নে এটো যদি পোল হয় তেতিয়াহলে সাটো ইফালে হ'ব ইফালে যদি সাৰ দৈৰ্ঘ্যটো কিমান when the shadow of a pole of height is shadow to দিয়া আছে 10√3 মিটাৰ সাটো কিমান 10√3 মিটাৰ the angular elevation of the sun is angular elevation of the sun আমাক উলিয়াব দিছে বঢ়িয়া প্ৰশ্ন all of it angular elevation of the sun মানে angular elevation angle কোণৰ মানটো আমাক ইয়াত উলিয়াব দিছে নহয় জানো গুড ইভিনিং বাৰু জনে জনে নতুনকৈ জয়েন কৰি আছে বাৰু গুড ইভিনিং all of you first very easy সোনকালে angular elevation of sun দিয়া আছে মানে আমাৰ angle তো ইয়া যদি sun থাকে তো বস্তুটো এনেকুৱা যাব নহয় জানো this will be the value তো কোন কোড বনিব ইয়াতে বনিব কোন এই থিটাৰ মানটো আমাক ইয়াতে উলিয়াব দিছে we have been asked to find out the value of this theta okay এই পোলৰ হাইটটো আমাক কি দিয়া আছে পোলৰ হাইটটো আমাক দিয়া আছে বাৰু 10 মিটাৰ কিমান দিয়া আছে 10 মিটাৰ দিয়া আছে যদি আমি থিটা উলিয়াব যাও সোয়া এটো পারপেন্ডিকুলার এটো ভূমি আকৌ আহি গল আমাৰ লম্ববাই ভূমি কোন থিটা tan থিটা তো tan থিটা বহাই দিয়া tan থিটা ইকুয়াল টু লম্ববাই ভূমি পারপেন্ডিকুলাৰ ভ্যালু আমি পাই আছো 10 ভূমিৰ মানটো পাই আছো 10√3 তো এটো হ'ব 10/10√3 10 আৰু 10 গুছি যাব থাকিব আমাৰ অকল 1/√3 1/√3 মানে কি tan 30 ডিগ্ৰীত আমি পাম 1/√3 মানে না tan 30 ডিগ্ৰী পাম আমি 1/√3 দিওফালে tan ক্যান্সেল কৰা তো থিটাৰ মানটো আমি পাই আছো 30 ডিগ্ৰী কোণৰ মানটো আমি কিমান পাম বাৰু 30 ডিগ্ৰী তো 30 ডিগ্ৰী অপচন এ উইল বি দি কারেক্ট আনসার ইয়াত কোণৰ মানটো কি হ'ব 30 ডিগ্ৰী হ'ব ঠোকো লাইক ক্লিয়াৰ মনত থাকিব সবৰে অলৰাইট ভেরি গুড সবে দি আছে ইয়াৰ আনসার অর্পিতা অভিজিত সাতুৰো অনামিকা বৰখা বৰিয়া অলৰাইট সো জুনে জুনে এতিয়ালৈকে লাইক কৰা নাই বাৰু তোমালোকে 1 সেকেন্ড সময় লোৱা আৰু হুনকালে এবাৰ ভিডিওটো লাইক কৰি দিয়া 1 সেকেন্ড সময় লৈ পিলাই হুনকালে লাইক কৰি দিয়া নেক্সট আমি আগবাঢ়ি যাও সোৱা two poles of height 20 and 14 meter are joined at the top by a wire which makes an angle of 30 degree with the horizontal find the length of the wire এটো এটা কোয়ালিটি প্রশ্ন এনটিপিসি তোহা প্রশ্ন সোয়া two poles of height 20 and 40 meter ঠিক আছে এটো এটা পোল ইয়ার হাইট 20 মিটার এটো এটা পোল ইয়ার হাইট 14 মিটার এতিয়া টপ অফ দি পোল এটো হল ইয়ার টপেস্ট পার্টটো এই দুটা পয়েন্ট কি করা হবো লগাই দিয়া হবো হয়নে বাই এ ওয়্যার এটা এডাল তার দি এটো লগাই দিয়া হল এই এডাল তাৰৰ দৈৰ্ঘ্যটো ধৰা বাৰু L হয়নে which makes an angle 30 degree with the horizontal 30 degree horizontal মানে ইয়াত কোণ কিমান বনাবো 30 ডিগ্ৰী বনাবো 30 ডিগ্ৰী গল find the length of the wire এই L ৰ মানটো উলিয়াব দিছে বঢ়িয়া প্ৰশ্ন দেই বঢ়িয়া প্ৰশ্ন দিছে একেবাৰে NTPC 2021 দিছে একেবাৰে বঢ়িয়া প্ৰশ্ন কোনে দিব পাৰিব চাওচোন লেটস সি who can tell me the answer বঢ়িয়া প্ৰশ্ন দিছে all of you first সোনকালে quick all of you first কি হ'ব কি আহি আছে ইয়াৰ আনসাৰটো কোৱাচোন মোৰ যেনেকৈ লাগি আছে বাৰু সবে দিবা হয়নে সবে দিব পাৰিব ইয়াৰ কারেক্ট আনসার সবে দিব ইয়াৰ আনসারটো সবে দিব ইয়াৰ কারেক্ট আনসারটো সবে দিব 12 মিটার বঢ়িয়া yes 12 মিটার অপশন নাম্বার A will be the correct answer সোয়া টোটালটো কি দিয়া আছে বাৰু 20 দিয়া আছে আৰু ইয়াত হাইটটো দিয়া আছে বাৰু কিমান 14
এইটো যদি 14 হয় তাৰ মানে এইখিনি কি হ'ব বাৰু 14 হ'ব 14 হ'ব এইখিনি যদি 14 হয় বাকিখিনি থাকিব 6 এই 6টো কি হ'ব এটো পারপেন্ডিকুলার এটো লম্ব আমাক উলিয়াব দিছে এল এল মানে কি বাৰু হাইপোটেনিউস কর্ণ উলিয়াব দিছে তো এনেকুৱা ট্ৰিগোনোমেট্ৰি এটা তোমালোকে ধৰা ৰেশিওটো য'ত আমি লম্বটোও পাম আৰু কৰ্ণটোও পাম এনেকুৱা কি আছে বাৰু sin থিটা হয়নে sin থিটা yes sin থিটা হ'ব পারপেন্ডিকুলার বাই হাইপোটেনিউস থিটাৰ মানটো ধৰা বাৰু বহাই দিব লাগিব 30 ডিগ্ৰী লম্বৰ মানটো কিমান 6 ওপৰত 6 বহাই দিয়া তলত হাইট হাইট মানে কি বাৰু সরি হাইট নহয় হাইপোটেনিউস কিনো বাৰু কৰ্ণ এল তো এল টো ইয়াতে বহাই দিয়া sin 30 ডিগ্ৰী মানে কি হ'ব হাফ তো 1/2 ইকুয়াল টু 6/l ক্রস মাল্টিপ্লাই যদি আমি কৰো l ৰ মান পাম আমি 12 তো 12 will be the answer option a বলা নেক্সট আমি আগবাঢ়ি যাও here we go all of you a man standing on the bank of a river observes that the angle subtended by a tree on the opposite bank কিমান ডিগ্ৰী 60 ডিগ্ৰী ই কি কৰিব বাৰু পিছুৱাই আহিব হয়নে কিমান মিটাৰ পিছুৱাই আহিব বাৰু 36 মিটাৰ যেতিয়া পিছুৱাই আহিব 36 মিটাৰ তেতিয়া কোণ কিমান বনিব 30 ডিগ্ৰী হয়নে পিছুৱাই আহি আছে তাৰমানে কোণটো কমিব আৰু যদি আগুৱাই যায় তেতিয়ালে কোণটো বাঢ়িব থাকে ওকে what is the breadth of the river what is the breadth of the river নদীখনৰ প্ৰস্থ উলিয়াব দিছে হয়নে নদীখনৰ কি উলিয়াব দিছে আমাক প্ৰস্থ উলিয়াব দিছে all of you কি হ'ব ইয়াৰ আনসার all of you জলদি কুইক নদীখনৰ প্ৰস্থ উলিয়াব দিছে সবে কৰা Okay, let's begin. A man standing on the banks of a river. ইয়াৰ মানেটো জানা না banks of a river মানে কি? Suppose নদী আমাৰ গৈ আছে ঠিক আছে এটো হল আমাৰ নদী এই ফালটো আমি কি বুলি কও এই দুয়ো ফালটো আমি banks বুলি কও হয় না bank of the river. A man standing on the bank of the river. ঠিক আছে সো ইয়াত এজন মানুহ কি হৈ আছে বাৰু থিয় হৈ আছে and this is river. It all river width ঠিক আছে কি হ'ব এটো river width প্ৰস্থ হ'ব নদীখনৰ প্ৰস্থ হ'ব এটো আমাৰ ওকে এটো আমি ধৰিলো প্ৰস্থটো কিমান x observe that angle subtended by a tree on the opposite bank angle subtended by a tree on the opposite bank তো এটা কাম কৰো আমি মানুহৰ পজিশনটো অলপমান তলত নমাই দিও আমি তো ইয়াত মানুহ আছে there is man এতিয়া অপোজিট ব্যাংকত গছ আছে হয়নে বহুত দুখৰ একটা গছ আছে সো ধৰিলো এটো হল আমাৰ গছ এই গছটো যেতিয়াই মানুহে চাব তেতিয়া এঙ্গেল কিমান বনাব এঙ্গেল অফ কোণ দিয়া আছে 60 ডিগ্ৰী কিমান 60 ডিগ্ৰী এতিয়া মানুহটো কি কৰিব পিছুৱাই আহিব হয়নে পিছুৱাই যাব কিমান পিছুৱালে 36 মিটাৰ এটো 36 মিটাৰ তেতিয়া কোণৰ মানটো কিমান হ'ব কোণৰ মানটো কিমান হ'ব 30 ডিগ্ৰী ওকে 36 মিটাৰ পিছুৱাই গলে কোণৰ মানটো কি হল বাৰু 30 ডিগ্ৰী আমাক উলিয়াব দিছে ব্যাংক নহয় বাৰু আমাৰ ৰিভাৰৰ উইথ নদীখনৰ প্ৰস্থটো উলিয়াব দিছে x ৰ মানটো আমাক ইয়াতে উলিয়াব দিছে এম আই ক্লিয়াৰ কাৰ মানটো উলিয়াব দিছে x ৰ মানটো আমাক ইয়াতে উলিয়াব দিছে yes very good 18 মিটাৰ সকলে দিলা একেবাৰে কারেক্ট আনসার ভেরি গুড অপশন নাম্বার বি হ'ব ইয়াৰ শুদ্ধ উত্তৰ বঢ়িয়া এতিয়া সলভ কৰিব লাগিব নহয় জানো কেনেকৈ সলভ কৰি আমি কোৱাচোন এনি আইডিয়া হাউ ক্যান উই সলভ ইট এটো হল আমাৰ লম্ব ন এটো পারপেন্ডিকুলার এটো পি বুলি ধৰা প্ৰথম এটা কোণ আৰু দ্বিতীয় এটা কোণ এই দুয়োটা কোণত কিন্তু পারপেন্ডিকুলার কমন tan থিটা ধৰা tan 60 tan 60 মানে tan theta perpendicular by base turns permanently black perpendicular by base মানে p by x হ'ব tan 60 হ'ব p by x আৰু যদি আমি tan 30 ধৰো tan 30 এটো perpendicular by base মানে p by base তলৰটো কি এটো আমি 36 আৰু এটো x মানে এটো হ'ব x plus 36
এতিয়া tan 60 ৰ মানটো কি হ'ব, tan 30 ৰ মানটো কি হ'ব সবে কোৱাচোন। tan 30 ডিগ্ৰীৰ মানটো কি হ'ব, 1/√3 হ'ব। 1/√3 ইকুৱেল টু পি যদি আমি উলিয়াও x প্লাছ 36 এইফালে বহাই দিয়া বাৰু ক্ৰছ মাল্টিপ্লাই, তো x প্লাছ 36/√3 এইটো পিৰ মান। tan 60 ডিগ্ৰী মানটো কি হ'ব, √3 হ'ব অকল। তো √3 x এটা পূৰণ কৰা, তো x √3 এইটো আমি পাই আছো পিৰ মান। পিৰ মান দুয়োটা তুলনা কৰা, কম্পেয়াৰ। যদি এই দুটা ইকুৱেশ্যন আমি তুলনা কৰো, ইফ উই কম্পেয়াৰ দিস টু ইকুৱেশ্যন, তেতিয়াহ'লে কি হ'ব, এটা আমি পাম বাৰু x প্লাছ 36/√3 ইকুৱেল টু এইফালে বনিব আমাৰ x √3, √3 এইটো 3x হ'ব। 3x যদি আমি সলভ কৰো এইফালে x টো সোমাই দিয়া, এইটো হ'ব 2x, 2x ইকুৱেল টু 36, তাৰ মানে x ৰ ভ্যালুটো আমি কিনো পাই আছো, 18 পাই আছো। 18 অপশ্যন বি ইজ দি কাৰেক্ট আনসাৰ। বঢ়িয়া, ভাল লাগিলে, মজা লাগিলে এইটো এনটিপিসিত অহা প্ৰশ্ন। বলা নেক্সট আমি আগবাঢ়ি যাওঁ। হেয়াৰ উই গো। দি টপ অফ টু টাৱাৰ্স, হয়নে, কি দিয়া আছে বাৰু চোৱা, টপ অফ টু টাৱাৰ, হাইট দিয়া আছে বাৰু x আৰু y, ষ্টেণ্ডিং অন এ লেভেল গ্ৰাউণ্ড, হয়নে, ভূমিত আছে বাৰু, আৰু এই ভূমিটো কিন্তু সমতল, মানে একেবাৰে প্লেন। কিমান কোণ বনাব, সাবটেন্ড এংগেল অফ 60 and 30 ডিগ্ৰী এট দি মিড পইণ্ট অফ দি লাইন জইনিং দেয়াৰ ফিট, দি ভেলু অফ x ইজ টু y। লেভেলৰ প্ৰশ্ন হয় একেবাৰে, এনটিপিসিত অহা লেভেলৰ প্ৰশ্ন। লেটস সি হু কেন টেল মি দি কাৰেক্ট আনসাৰ। কোনে দিব পাৰিব ইয়াৰ শুদ্ধ উত্তৰ, অল অফ ইউ সোনকালে। কি আহি আছে কোৱা, all of you first x is to y কি হ'ব, ওকে বঢ়িয়া। 3:1 কোনে দিলে বাৰু, 3:1, yes 1:3 হ'ব নাকি 3:1 হ'ব বাৰু কোৱাচোন। ভেৰি গুড, 3:1 নাকি 1:3, অল ৰাইট। সো এই দুটাৰ ভিতৰত অকল এটা হ'ব, অনলি ওৱান উইল বি দি এনসাৰ। ঠিক আছে, চাও কোনটো হ'ব ইয়াৰ এনসাৰটো চোৱা। টপ অফ টু টাৱাৰ, হাইট x and y, ষ্টেণ্ডিং অন লেভেল গ্ৰাউণ্ড। লেভেল গ্ৰাউণ্ড, দুটা টাৱাৰ এনেকে বহাই দিয়া বাৰু, এটাৰ হাইট x আৰু এটাৰ হাইট y, সাবটেন্ড এংগেল 60 ডিগ্ৰী এট দি মিড পইণ্ট। এতিয়া মিড পইণ্ট মানে কি, দুটা টাৱাৰৰ একেবাৰে চেণ্টাৰটো, হয়নে, কেন্দ্ৰটো কি হ'ব, মিড পইণ্ট। ইয়াত এটা লাইন বনাই দিয়া, ইয়াত এটা লাইন বনাই দিয়া। কিয় লাইন বনালো, কাৰণ এংগেল বনাব লাগিব, হয়নে। এটা 30 এটা 60 দিয়া আছে, তো ইফালে তুমি ধৰি লোৱা বাৰু 30 ডিগ্ৰী আৰু ইফালে তুমি লিখা বাৰু 60 ডিগ্ৰী, হৈ গ'ল 30 ডিগ্ৰী আৰু 60 ডিগ্ৰী। সো এতিয়া যদি আমি সলভ কৰো, তো এটা বস্তু তোমালোকে মনত ৰাখা বাৰু, এক্সৰ মানটো যিহেতু প্ৰথমত দিয়া আছে, ইয়াৰ ভ্যালুটো হ'ব 60। যদি তুমি এক্স ধৰা তেতিয়াহ'লে ইয়াত 30 লিখিব নোৱাৰা, ইফালে 60 লিখিব লাগিব। তাৰে বাবে কিন্তু তোমালোকৰ এই কনফিউজনটো হৈ আছে 1:3 নেকি 3:1, ঠিক আছে। এক্সটো প্ৰথমত আছে আৰু এইফালে প্ৰথমটো দিয়া আছে 60 ডিগ্ৰী, তো এক্স যদি দিয়া থাকে ইয়াৰ এংগেলটো 60 ডিগ্ৰী, y টাৱাৰৰ এংগেলটো 30 ডিগ্ৰী। আৰু যিহেতু মিড পইণ্ট, তো জানানে এটা বস্তু, এই দূৰত্বটো যদি এইটো সাপোজ y হয়, এই দূৰত্বটো যদি y হয়, তেতিয়াহ'লে এই বাকী দূৰত্বটো কি হ'ব, y হ'ব। মিড পইণ্ট দিয়া আছে ন, টোটালটো যদি সাপোজ 10 মিটাৰ হয়, তেতিয়াহ'লে মিড পইণ্ট মানে কি, মিড পইণ্টৰ এইফালে 5 মিটাৰ, আগফালে 5 মিটাৰ, একে থাকিব, সমান ভগাই দিয়া হ'ব বস্তুটো, হয়নে, লেন্থটো। ক্লিয়াৰ, এইটোৱে হ'ল মিড পইণ্টৰ কনচেপ্ট। সো এতিয়া আমি কোনটো ইয়াত ব্যৱহাৰ কৰি বাৰু, আমি 10 ইউজ কৰিব পাৰি নে নাই, 10 ইউজ কৰিব লাগিব, 10 60 10 30, বাছ 10 60 ডিগ্ৰী পাৰপেণ্ডিকুলাৰ বাই বেছ, মানে x বাই y, বহাই দিয়া x বাই y ডিভাইডেড বাই 10 30 ডিগ্ৰী, হয়নে, ডিভাইডেড বাই
tan 30 degree equal to perpendicular by base y by y এটা কাম কৰা বাৰু দুটা y টো তো তোমালোকৰ কনফিউজন হৈ যাব দেই ঠিক আছে এই ডিসটেন্সটো এটা বেলেগ মান আমি ধৰি ল বাৰু কি ধৰিব পাৰি আমি ক্যাপিটাল A বুলি ধৰা বাস হৈ গল ক্যাপিটাল A তো এটা হ'ব x by ক্যাপিটাল A তলৰটো হ'ব y by ক্যাপিটাল A তো এই ক্যাপিটাল A তলত আছে এটো আমাৰ ক্যান্সেল যাব এতিয়া tan 60 ডিগ্ৰী মানটো আমি পাই আছো 1/√3 tan 30 ডিগ্ৰী ভ্যালু হ'ব অকল √3 ইকুৱেল টু আমি পাই আছো বাৰু x by y হয়নে x by y তো x by y ভ্যালুটো কি হ'ব √3 তলত নামি যাব এটো হ'ব 1/3 1/3 তো মোৰ আহিলে তোমালোকে কোৱা তোমালোকৰ কোনটো আহিলে x is to y 1/3 আমি পাই আছো we are getting it 1/3 তেন্তে এটো হ'ব নাকি ঠিক আছে না বস্তুটো এবাৰ চেক কৰাচোন তোমালোকে 1/3 হ'ব নাকি 3:1 হ'ব পদ্ম হাতিমুৰিয়াই কৈ আছে স্যাৰ ডি হ'ব লাগে ইয়াৰ আনসাৰটো তোমালোকে কোৱা x টাৱাৰ এইফালে আছে আৰু y টাৱাৰটো এইফালে আছে x ৰ বাবে আমি এংগেল পাই আছো 60 ডিগ্ৰী y ৰ বাবে এংগেল পাই আছো আমি 30 ডিগ্ৰী এতিয়া tan 60 perpendicular by base মানে x by a tan 30 y by a x by y ইয়াতে থাকিব a cancel tan 60 ডিগ্ৰী oh yes এটো উল্টা লিখা হল নাকি উল্টা লিখালো ৰবা tan 60 আৰু tan 30 এটো উল্টা লিখা হৈছে tan 30 ডিগ্ৰীৰ মানটো কি হ'ব 1/√3 হ'ব ৰাইট tan 30 ডিগ্ৰীৰ মানটো কি হ'ব 1/√3 tan 60 ডিগ্ৰী ভ্যালুটো কি হ'ব √3 তো এতিয়া সা তলৰ √3 টো উপৰ ফালে যাব এটো 3/1 হ'ব 3/1 বঢ়িয়া 3/1 ওকে 1:3 নহয় বাৰু 3:1 অপচন ডি উইল বি দি কারেক্ট আনসার ওকে চেক কৰাছোন এবাৰ সবে বস্তুটো ঠিক আছে না এবাৰ চেক কৰা ঠিক আছে ক্লিয়ার হল বলা নেক্সট আমি একবারই যাও হিয়ার উই গো সো the height of a house is h and a 5.2 meter long ladder is just sufficient to go at the top of the house which is when its inclination with the horizontal ground di ase 45 degree find the height of the house hane ঘৰ আমাক কি উলিয়াব দিছে উছৰ কিমান উখৰ হ'ব এটো আমাক উলিয়াব দিছে find the height of the house ঘৰৰ উচ্চতা উলিয়াব দিছে height of the house ঘৰৰ উচ্চতাটো আমাক ইয়াতে উলিয়াব দিছে all of you give it a try উনকলে ফার্স্ট কোনোবাৰ যদি অপশন নাম্বার সি উলাই আছে ন তাৰ মানে তোমালোকৰ এই 10 60 10 30 ডিগ্ৰী বহুৱাতে এটো অলপমান দিগদাৰ হৈছে চাগে ভুল হোৱা নাই এটো জাস্ট এটা মানে মানটো অলপমান খেলিমেলি হৈছে 10 30 ডিগ্ৰীৰ ভ্যালু 1/√3 10 60 ডিগ্ৰীৰ মান অকল √3 ওকে ওকে এটো সলভ কৰা সবে কি হবে এর অ্যানসার পূর্ণিমা বলছে সলভ করে বলছি আরেকবার চেক করো আরো এবার চেক করো বারু কি হবে এটু এর অ্যানসারটো কি হবে হাইট অফ এ হাউস ইজ h দিয়া আছে হাইট অফ এ হাউস ধৰি লোৱা h 1.25 meter long ladder is just sufficient to go at the top of the house so ladder ক'ত বহাব ইয়াতে হে বহাব ladder জখলা এটো হ'ব জখলা
জখলাটো কিমান দৈৰ্ঘ্য বাৰু দিয়া আছে 5.2 মিটাৰ when its inclination with the horizontal ground কিমান এংগেল বনাব গ্ৰাউণ্ডৰ লগত ভূমিৰ লগত 45 ডিগ্ৰী আমাক h ৰ মানটো উলিয়াব দিছে ইয়াতকে সহজ আৰু কি sin থিটা ইউজ কৰা sin 45 ডিগ্ৰী ইকুৱেল টু পাৰপেণ্ডিকুলাৰ বাই হাইপোটেনিউজ লম্ব বাই কৰ্ণ h বাই 5.2 h বাই 5.2 sin 45 কি হ'ব 0 1 by 2 1 by root 2 তো 1 by root 2 equal to আমি পাই আছো h by 5.2 ক্ৰস মাল্টিপ্লাই কৰিলে h ৰ মানটো পাম 5.2 by root 2 5.2 by root 2 আহি আছে 5.2 by root 2 are you getting the same answer 5.2 by root 2 এতিয়া we can do one thing আৰু এই one thing to কি হ'ব দশমিটো উলাই দিয়া তলত থাকিব 10 2 দি ভগাই দিয়া 2 5 2 দি ভগাই দিলে নহব সাকে বেলেগ কিবা এটো বনাব পাৰি নেকি মোৰ জেনেকে লাগি আছে অপচন নম্বৰ সি হ'ব লাগে অপচন নম্বৰ সি শুড বি দি আনসাৰ এম আই ৰাইট কাৰণ এই 52 যোনটো আছে ন 52 যদি আমি ইয়াত বহাই দিও তেতিয়ালে 52 টু কি হ'ব 2 into 26 divided by 10 root 2 ঠিক আছে 2 দি ভগাই দিয়া 2 পাশে 10 হ'ব 2 13 দি 26 গল এতিয়া 2 এর জায়গাতে আমি বহাব পারি root 2 into root 2 root 2 root 2 এটা ক্যান্সেল তো 13 root 2 by 5 আমি পাম ইয়াৰ কারেক্ট आंसर অপশন নাম্বার সি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আমাৰ বনাব লাগে হয়নে we have to make it Okay, clear hole na sabore? Bola. Next time agbar isa here we go. So aki diya ase 300 meter from the foot of a cliff on a level ground, angle of elevation of the top of a cliff. Ki diya ase 60 degree. Find the height of the cliff. Cliff iman tan nai baru tower dhori lo ekho nai. You can consider this cliff as a tower. Bas hoi gol. ঠিক আছে cliff মানে কি actually hill পাথর ডাঙৰ ডাঙৰ থাকে ন 300 meter from the foot of a cliff ধৰিলো এটো হল আমাৰ cliff ইয়াৰ ফুটৰ পৰা কিমান মিটাৰ দূৰ 300 মিটাৰ দূৰ তাতে কি হ'ব angle of elevation of the top of a cliff দিয়া আছে 60 ডিগ্ৰী এই top of a cliff ৰ পৰা ইয়াত angle বনিব কিমান 60 ডিগ্ৰী আমাক কি উলিয়াব দিছে height of the cliff এই height টো উলিয়াব দিছে very easy tan theta use কৰা you will get the answer হয়নে tan আমি ইউজ কৰিব পাৰি নিশ্চয় tan যদি আমি ইউজ কৰো কি হ'ব কোৱাচোন tan 60 ডিগ্ৰী perpendicular by base perpendicular আমি h পাই আছো base আমি 300 পাই আছো tan 60 ডিগ্ৰী মান আকো আহি গল কি হ'ব কোৱাচোন tan 30 ডিগ্ৰী যদি 1/√3 আর tan 60 কি হ'ব √3 নহয় জানো কি হ'ব √3 তো √3 into 300 h or value am I right option number c will be the correct answer thoko like option number c will be the correct answer জুনে জুনে এতিয়ালৈকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই কোৱান প্লাস QUANTPLU ডাবল সার্চ কৰিবা ওলাই আহিব পটককে জয়েন কৰি লবা ঠিক আছে এতিয়া ক্লিয়াৰ সবৰে অপশন নাম্বার সি ইজ দি কারেক্ট বলা নেক্সট আমি আগবাঢ়ি যাও হিয়াৰ উই গো এটো কোনে কৰিব পাৰিব হু ক্যান ডু দিস দি ৰেশিও অফ দি লেন্থ অফ এ ট্রি টু ইটস শ্যাডো হয়নে গছ এখন আমাক দিয়া আছে এই গছৰ দৈৰ্ঘ্য আৰু এই গছৰ সাৰ এই দুটাৰ অনুপাত আমাক দিয়া আছে 1:1/√3 আমাক সূৰ্যৰ কোণৰ মানটো উলিয়াব দিছে angles of elevation of sun's elevation কি হ'ব the angle of sun's elevation আমাক উলিয়াব দিছে all of you first find the angle of sun's elevation ratio of the length of a tree to its shadow হইলো এটো হল আমাৰ গছ এটো হল আমাৰ সা লেন্থ টু কি দিয়া আছে বাৰু 1 ইউনিট ইয়াতে বহাই দিয়া 1 শ্যাডোৰ দৈৰ্ঘ্যটো দিয়া আছে 1/√3 হয়নে শ্যাডোটো দিয়া আছে সাটো 1/√3 হৈ গল আমাক উলিয়াব দিছে থিটা এই থিটাৰ মানটো আমাক উলিয়াব দিছে নহয় জানো তো থিটাটো আমি কেনেকৈ উলিয়াম tan থিটা ধৰি লবা
tan theta equal to perpendicular by base লম্ব বাই ভূমি 1/1/√3 কিনো হ'ব √3 টো ওপৰত সোমাই দিয়া এটো হ'ব √3 আমি কেতিয়া পাম যেতিয়া আমি tan 60 ডিগ্ৰী বহাম দুয়োফালে tan ক্যান্সেল হ'ব থিটাৰ মানটো ফাইনালি আমি কিনো পাই আছো 60 ডিগ্ৰী 60 ডিগ্ৰী হ'ব আমাৰ কাৰেক্ট আনসাৰ এবাৰ তোমালোকেও কনফাৰ্মেশনটো জনাই দিয়াছোন মিলিলে না নাই মিলা মিলিলে নে নাই মিলা এবাৰ কোৱাছোন অপচন নম্বৰ সি বঢ়িয়া পলা নেক্সট আমি আগবাঢ়িছো এই প্ৰশ্নটো ওয়ান অফ দি মোস্ট ট্রেন্ডিং কোশ্চেন এই প্ৰশ্নটো ওয়ান অফ দি মোস্ট ট্রেন্ডিং কোশ্চেন এনটিপিসিত অহা ট্রেন্ডিং প্ৰশ্ন চাও কোনে দিব পাৰিব এই প্ৰশ্নৰ শুদ্ধ উত্তৰ কোনে দিব পাৰিব এই প্ৰশ্নৰ শুদ্ধ উত্তৰ অল অফ ইউ লেটস সি আৰু এই প্ৰশ্নৰ যোনটো কাৰেক্ট আনসাৰ হ'ব এটো হ'ব 2.6 মিটাৰ 2.6 মিটাৰ মই সকলোকে কৈ আছো বাৰু তোমালোকে এটো স্ক্ৰিনশ্বট মাৰি লোৱা কাৰণ এই প্ৰশ্নটো আজিৰ ক্লাছৰ থাকিব হোমৱৰ্ক ইয়াৰ শুদ্ধ উত্তৰ পাইছা যদি তোমালোকে কমেন্ট কৰি প্লাই জনাই দিবা তথাপিও মই শুদ্ধ উত্তৰটো ইয়াতে মাৰ্ক কৰিলো যাতে তোমালোকে এটো পোৱাৰ পিছত মিলাব পাৰা হয়নে নেক্সট আমি আগবাঢ়ি যাও ফাইনালি আজি আমাৰ ইমানখিনি আছিল আৰু আহি গল আমাৰ সুখবৰ আৰু সুখবৰটো কবলৈ গলে কি দুগুণৰ হয়নে দুইগুণ বৈধতা ডাবল ভ্যালিডিটি উইথ ম্যাক্সিমাম ডিসকাউন্ট লগতে ফ্রি গিফট অন এভরি পারচেজ জি ব্যাচ তোমালোকে যদি কিনা তেতিয়ালে 6 মাহৰ কারেন্ট অ্যাফেয়ার্সৰ এটা ব্যাচ তোমালোকক বিনামূলীয়া দিয়া হ'ব 6 month current affairs batch free তোমালোকক দিয়া হ'ব কিন্তু কুপন কোড ইউজ কৰিব লাগিব Y567 NTPC batch যদি আমি চাও আহি গল আমাৰ আকো ডিসকাউন্ট মাত্ৰ 1171 টকা দি লব পাৰিবা এডমিশন আৰু মেইন কথা এটো নহয় মেইন কথাটো হল 2 বছৰৰ থাকিব ভ্যালিডিটি কুপন কোড ইউজ কৰা Y567 এটো আমাৰ চিলড্ৰেনস ডে উপহাৰ হয়নে শিশু দিৱস আহি আছে বাৰু পৰখি তাৰে বাবে তোমালোকৰ কাৰণে আমি এটা মানে আমি সকলোৱে মিলি এটা উপহাৰ লৈ আহিছো ঠিক আছে আজিৰ পৰা স্টাৰ্ট হৈ গল সেল সো প্ৰতিটো ব্যাচৰ এডমিশন লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে ক্লিক কৰিবা কুপন কোড বহাই দিবা Y567 1171 আৰু 24 মাহৰ ভ্যালিডিটি লব পাৰিবা এডমিশন নেক্সট যদি আমি আগবাঢ়ি যাও এনটিপিসি পৰীক্ষাৰ বাবে টেষ্ট সিৰিজ লৈ লব পাৰা কুপন কোড Y567S এডমিশন লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে মাত্ৰ 214 নেক্সট যদি আমি আগবাঢ়ি যাও RRB NTPCৰ বাবে দুখন কিতাপ এটো মই তোমালোকক জনাই দিছিলো এই দুখন কিতাপৰ লিংক দিয়া থাকিব ডেসক্ৰিপচনত কুপন কোড Y567S বিনামূলীয়া ডেলিভাৰী দি ঘৰত পাই যাবা নেক্সট আমাৰ অসম টেটৰ ব্যাচ নৱেম্বৰৰ 12 তাৰিখৰ পৰা এটো স্টাৰ্ট হ'বলৈ গৈ আছে ঠিক আছে মানে হল অহাকালি জুনে এতিয়ালৈকে লোৱা নাই লৈ লব পাৰা লাইভ ক্লাছ ৰেকৰ্ডেড ক্লাছ মক টেষ্ট যি লাগে তোমালোকৰ প্ৰিপাৰেচনৰ বাবে ইয়াত দিয়া হ'ব কুপন কোড Y567 24 মাহৰ ভ্যালিডিটি মাত্ৰ 1464 টকা দি লব পাৰিবা এটো এডমিশন আৰু প্ৰতিটো ব্যাচৰ লগত কিন্তু ফ্ৰী কারেন্ট অ্যাফেয়ার্স এটো পাবা তোমালোকে ঠিক আছে প্ৰতিটো ব্যাচৰ লগত তোমালোকে পাবা ফ্ৰী কারেন্ট অ্যাফেয়ার্স ওকে APSC ফাউন্ডেশন প্ৰগ্ৰাম 2024-25 সেশনৰ কাৰণে জুনে এতিয়ালৈকে লোৱা নাই লৈ লব পাৰা কাৰণ মাত্ৰ 9499 টকা দি তোমালোকে both অনলাইন আৰু অফলাইন বস্তুখিনি পাই যাবা অনলাইন এপত ক্লাसेस বিলাক কৰিব পাৰিবা আৰু অফলাইন প্ৰতিটো ষ্টাডি মেটেৰিয়েলস প্ৰিলিমছ কোৱা মেইনছ কোৱা ইন্টাৰভিউ লৈকে ষ্টাডি মেটেৰিয়েলস খিনি তোমালোকৰ ঘৰত ডেলিভাৰী দিয়া হ'ব কুপন কোড ইউজ কৰিবা Y567 থাকিব 24 মাহৰ কাৰণে ভ্যালিডিটি এডমিশন লিংকটো ডেসক্ৰিপচন বক্সত আৰু কমেন্ট বক্সত দিয়া থাকিব এতিয়া আহি গল আমাৰ অসমত চলি থকা ওয়ান অফ দি মোস্ট ট্ৰেন্ডিং ব্যাচ আসাম মহাপেক কাৰণ এটো সকলোৱে গম পোৱা এটো ব্যাচত এডমিশন ললে বেলেগ ব্যাচত এডমিশন লব লগা একো নাই প্ৰতিটো ব্যাচত দিয়া হ'ব তোমালোকক অটোমেটিক এডমিশন লগতে ধুনিয়া উপহাৰ ফ্ৰী গিফট কি থাকিব 6 মাহৰ বাবে কারেন্ট অ্যাফেয়ার্স সো এই প্ৰতিটো ব্যাচৰ এডমিশন লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে কুপন কোড ইউজ কৰিবা Y567 মাত্ৰ 3514 টকা আৰু 24 মাহৰ ভ্যালিডিটি লব পাৰিবা তোমালোকে এডমিশন ঠিক আছে আশা কৰিলো ক্লাছটো কৰি প্লাই ভাল লাগিলে যিমান পাৰ লাইক কৰা শেয়াৰ কৰা কিবা প্ৰশ্ন থাকিলে কৈ দিবা আৰু আজিৰ ক্লাছত দিয়া হোমৱৰ্কৰ শুদ্ধ উত্তৰটো কমেন্ট কৰি প্লাই জনাই দিবা জনে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই পৰকে সাবস্ক্ৰাইব কৰি দিবা আৰু জনে এতিয়ালৈকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই QUANTPLUSS মাৰি প্লাই তোমালোকে সাৰ্চ কৰা টেলিগ্ৰামত ওলাই আহিব জয়েন কৰিবা ডেইলি ক্লাছৰ PDF দিয়া হ'ব সি অল অফ ইট নেক্সট অহাকালি লগ পাম গধূলি